তো হেই গাইস ওয়েলকাম টু মাই নিউ আনাদার ব্লগ। তো এবরা ভাই আছে সব পুরো সেলফি করে বিজি বলে বাবু মানে আছে। তো মানে মই আছো গুৱাহাটীৰ ফিল্ডত উপর। তো মানে গাঁৱত মানে বহুত পূজা চালো মানে সৰু পৰা আৰু। তো এবাৰ মানে চাওঁ বোলো গুৱাহাটী মানে কেনেকুৱা কি পূজা হয় কেনেকুৱা কি সেইকাৰণে মানে ভাই আৰু মই আজি আহি গলো। পুৰা ভাই আছে এইফালে পুৰা সেলফি দিছে দেখিছে নাই বা। তো এতিয়া মানে আমি পিছত যাম আৰু ওলাই কিনে গধূলি মানে ওলাই কিনে চাওঁ কেইখনমান যাব পাৰোঁ। তো আপোনালোকক গোটেইবিলাক দেখাম কেনেকুৱা কি হয় মানে কেনেকুৱা কি পূজা হয় গুৱাহাটীত কেনেকুৱা কি দেখাব সকলোবিলাক দেখাবলৈ চেষ্টা কৰিম। তো এতিয়া সেয়া আৰু মানে ইয়াৰ পৰা চাটৰ পৰা মানে গোটেই দেখা পায় আৰু ইয়াৰ পৰা মানে পাহাৰ চাহাৰ এইবিলাক চাওক। কাহিৰ পৰা পাহাৰ চাহাৰ আছে এইফালে পুৰা বাবু মানে আছে পুৰা পোষ্ট দি আছে এইটো ফটো উঠি আছে। অ' মাইনা হাই দি দিয়া হাই। পূজা চাব যাবা নাই? পূজা চাব যাবা নাই? যাবা এইফালে মহাপুৰুষ আছে। পূজা চাব যাবা নাই? পূজা চাব যাবা? হাই এটা দি দিয়া হাই এটা দি দিয়া। তো এতিয়া আমি মানে সৰু ভাই সৰু আৰু মই অলপ পিছত মানে কাপোৰ চাপোৰ চেঞ্জ কৰি কিনে পুৰা মজাকৈ যাম। যিবিলাক যিমান দেখাব পাৰোঁ চাওঁ। মই মানে যাম বুলি ভাবিছিলোঁ 5:30 বজাত আৰু। তো এতিয়া মানে বাজি গ'ল 7 মানে ফিল্ডত মানে একেলগে যাব বোলে। তো আমাক লগ ধৰিলে বোলো আমিও একেলগে যাওঁ ওলাই যাওঁ আমি যদি মানে সেনেকৈ আৰু মানে ফিল্ডৰ গাড়ীখনতে মানে আমি যাম গোটেইকেইটা একেলগে। তো ফিল্ডে মানে তেনেকৈ ক'লে তো সেইকাৰণে মানে আমি এতিয়া ওলাই কিনে ৰেডি ফিল্ডত ওলাই আছে একেলগে গোটেইকেইটা যাম। যাই কিনে মানে বেলতলা চাৰিআলি এনেকৈ গণেশগুৰি কিছুমান ঠাই ফুৰিম আৰু। তো ইয়া পুৰা চাওক থ্ৰীটি পুৰা একদম ৰেডি বা থ্ৰীটি পুৰা হেণ্ডচাম লগা আছে পুৰা বা আমাকে বেছি থ্ৰীকে একদম পুৰা ভাল লগা আছে। ভাই পুৰা চাওক পুৰা নতুন কাপোৰ পিন্ধি ৰেডি। মই মানে সেয়া নতুন কাপোৰ পুৰা লোৱাই নহ'লে কি ক'ব মানে অৰ্ডাৰ দিছিলোঁ মানে অনলাইনত। তো এতিয়ালৈকে মানে আহি পোৱা নাই পূজাৰ পিছতে আহিব চাগে। তো এইটো মানে সেয়া আৰু অলপ মানে স্পৰ্টিং এটা কিনি ল'লোঁ আৰু পূজা বুলি মানে নতুন কাপোৰ আনি নাহিলে নাই কাৰণে সেয়া আৰু উপায় নাই। তো এতিয়া মানে ভিনদেউ ওলাই আছে বাপু আহিছে। তো গোটেইকেইটা একেলগে মানে এইখনতে যাম এতিয়া গোটেইকেইটা মানে একেলগে পূজা চাম আৰু। তো এতিয়া আহিলেও সিহঁতে তাৰপিছত গোটেইবিলাক যোৱাটো দেখাই আছোঁ। তো এতিয়া আমি পুৰা ৰেডি পুৰা বাবু ৰেডি বোলে আমো ৰেডি মোনো ৰেডি সৰু আছে এইফালে ৰেডি। এতিয়া লেটছ গো ষ্টাৰ্ট হৈ গ'ল। এতিয়া তাৰ মানে ওলাব নেকি তাৰপিছত ষ্টাৰ্ট হৈ যাব আমাৰ জাৰ্ণি নে কি বাবু? ক'ত ক'ত চাবা পূজা? পূজা ক'ত ক'ত চাবা? আৰু তলত নহয় বেলতলা চাৰিআলি হয়নে নহয়? এতিয়া আমি এনেকৈ ওলাই কিনে ফাৰ্ষ্ট পূজাখন পালোঁ দুৰ্গা পূজা ইয়াতে মানে পিন্ধো কাষতে আৰু পাঞ্জাবাৰীতে। তো এইখন মানে ফাৰ্ষ্ট পূজা পালোঁ আৰু। এতিয়া আমি এনেকৈ গৈ আছোঁ আৰু ইয়াত পুৰা কলাহাতৰ পাই গ'লোঁ মানে পিন্ধো পৰা বেছি দূৰ নহয় না। তো এতিয়া কলাহাতৰ পাৰ হৈ গ'লোঁ আৰু বেছি দূৰ নাই এতিয়া যাই আছোঁ। আৰু আপোনালোক সকলোকে হেপী দুৰ্গা পূজা মানে দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ। তো আৰু এনেকৈ আহি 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 পুৰা জামত পৰি গ'লোঁ মানে কি ক'ম আৰু মানে গুৱাহাটীত পূজা চাবা মানে এই মুস্কিল মানে যামেই যাম বহুত যাম মানে কি ক'ব। তাৰ এতিয়া আমি এনেকৈ গৈ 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 তাৰমানে হোটেল এটা পালোঁ কিবা পাৰ যদি খা। তো কি হোটেলৰ কিবা পাৰ যদি খা এয়া আৰু। তো আৰু আমি এনেকৈ আহি আহি মানে ছেকেণ্ড পূজাখন পাই গ'লোঁ। সেয়া চব পূৰা বেলতলা মানে বজাৰতে এইখন পূজা আছে। তো এইখন পূজা এনেকৈ পাই গ'লোঁ। এতিয়া আৰু আমি পালোঁ ইয়াত বেছি দূৰ নাই মানে মেইন মানে পুৰণা পূজাখন লক্ষ্মী মন্দিৰত যি আছে বেলতলা বেছি দূৰ নাই পালোঁ আৰু আমি। তো দিয়ে দিয়ক নামি দিওঁ আৰু। এতিয়া মানে আমি পুৰা গাড়ী পৰা নামিলোঁ নামি কিনে এতিয়া মানে খোজকাঢ়ি যাই আছোঁ পুৰা মানে জাগালৈকে পুৰা বেলতলা চাৰিআলি মানে মেইন পূজালৈকে। এতিয়া ভাই পুৰা বাবু আৰু এনেকৈ মাইনা আৰু এনেকৈ গৈ আছে বাইদেউ আৰু এনেকৈ সৰু কেয়াৰ নে কি। এতিয়া মানে আমি এনেকৈ গৈছোঁ পুৰা মানুহ চাওক আৰু চাৰিওফালে মানুহ এইফালে যোৱা মানুহ এইফালে অহা মানুহ পুৰা এনেকৈ চাওক চাৰিওফালে পুৰা মানুহে মানুহ একদম পুৰা বহুত মানুহ আছে একদম। গুৱাহাটী পূজা নাই বেলতলা চাৰিআলি পূজা মানে মে পুন পূজা মানে পুৰা ডাঙৰ কৰি হয় না। তো সেইকাৰণে বহুত মানুহ আছে পুৰা চাৰিওফালে মানুহে মানুহ এয়া পুৰা মই বেগ চেক লৈছোঁ একদম পুৰা বাইদেউৰ মানে চিকিউৰিটি কৰি কিনে মোক ৰাখিছে আৰু সেইকাৰণে মই বেগ চেক লৈছোঁ এনেকৈ এনেকৈ গৈ আছোঁ আমি লেটছ গো। তো এতিয়া আমি মানে ফিল্ডত ৰখি আছোঁ মানে আহি আছে গাড়ী পাৰ্কিং কৰিব গৈছে। তো এতিয়া মানে ইয়াতে এনেকৈ ৰখি আছোঁ ঠাইত ইয়াৰ পৰা মানুহবিলাক চাই আছোঁ এনেকৈ যোৱা হোৱা এনেকৈ পুৰা চোৱা আপোনাৰ পৰা মানুহ একদম পুৰা লাখ লাখ মানুহ আছে কি ক'ব আৰু পুৰা মানুহে মানুহ এইফালে যাই আছে এইফালে আহি আছে। তো ভাই এনেকুৱা মানুহ দেখিছিলি না? এনেকুৱা মানুহ দেখিছিলি
কত দেখছে রে বহুত গুণে বেশি মানে কি কম আর মানে এনেকা আই এসে যাচ্ছে মানে বহুত মানে পূজার বারো কেনেকুৱা ফির হয় কম নাপাওঁ বাবু কেনেকুৱা লাগছে এটা মায়েরা এনেকে লৈ আছে মিজির ভাই তবে পুরা মানুষ আর বলে সব একদম বাপরে বহুত মানুষ But I can't turn it off cause it's the truth Yeah, it's the truth And it goes like এতিয়া আমি পুরা বেলতলা পূজাৰ মেইন গেটখন পাই গলো এতিয়া সব কাৰণে বনাইছে মানে পুৰা লাইটিং দি কিনে মানুহ চাওক না খবৰ বহুত মানুহ আছে একদম বাপৰে মানুহ মানে নকওঁ আৰু চাওক আপোনালোকে মানুহ এতিয়া আমি ফাইনেলি পাই গলো তো গেটটো সব পুৰা গেটটো চাওক কেনেকৈ বনাইছে একদম মানুহ চাওক না আৰু পাৰ হ'লে মানুহ চাওক তো এতিয়াই আৰু পুৰা একদম ভিৰৰ মাজে মাজে এনেকৈ গৈ আছোঁ মানে মানুহ মানে পুৰা আল্টিমেট হৈছে আৰু কি ক'ব আৰু এনেকৈ মানুহ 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 চাৰিওফালে মানুহ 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 একদম আপি আপি মানুহ মানুহ গোটেই একদম আৰু এইফালে মানে মহিহাকুৰ বধ তুমি দেখা আছে এনেকৈ ৰিজিডেলি কেনেকৈ মহিহাকুৰ বধ কৰিছিলোঁ এনেকৈ আৰু এইবিলাক মানুহ তো এতিয়া আমি মানে পুৰা সেই সংগীতৰে সোমাম মানে ভিতৰত মন্দিৰ ভিতৰত এই সংগীতৰে ৰখি আছোঁ সংগীতৰে সোমাব পাৰি এনেকৈ পুৰা এনেকৈ মানুহবিলাক আহিছে একদম এতিয়া আমি এইখন গীতেৰে মানে লাহে লাহে ভিতৰত গৈ আছোঁ মানে সেইটো মা দুৰ্গাৰ মূৰ্তি চাওক সেইটো এনেকৈ পূৰা বনাইছে এতিয়া আমি এনেকৈ মণ্ডপৰ ভিতৰত গৈ আছোঁ আৰু লাইন ধৰি ধৰি মানে পূৰা গ্ৰুপ চিষ্টেমত একদম নি আছে হাল্লা মানে ইমান হৈছে নাই শুনাই নাপায় আৰু বহুত হাল্লা আছে মানুহ এইবিলাক চাওক চাবলৈ মানুহ পুৰা মানুহে মানুহ মানে মানুহ চাব অহা নাই হৈছে বহুত মানুহ এইবিলাক চাওক পুৰা লাইটিং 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 চাৰিওফালে এইবিলাক মানুহ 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 এতিয়া মানে আমি এটা এটা লৈ ল'লোঁ পুৰা ভাই আৰু মই আমি খাই আছোঁ পুৰা পুৰা ভাই মানে খাই আছে এতিয়া মানে আমি সেইখন দুটাৰ পৰা আহিলোঁ মানে বহুত ভিৰ মানে তাত মানে ভাল কৰি মানে আপোনালোকক ক'ব নোৱাৰে মানে বহুত ভিৰ হৈছিলে তো সেইকাৰণে ইয়াত আহিখিনি অলপ মানে গাড়ীত যাম এতিয়া আমি মানে এতিয়া মানে গণেশ গুৰি পূজাত যাম তাত গৈ কিনে আপোনালোকক এতিয়া লেটছ গৈ টো খাই কিনে তাৰ গাড়ী গৈ কিনে আপোনালোকক কৈছোঁ বাকী তো এতিয়া মানে ফিন্দু হাত গ'ল আৰু আমাৰ মানে ইয়াত আছে এতিয়া 6 মাইলত তো 6 মাইলৰ পৰা আমি মানে গণেশ গুৰি যাম তো গণেশ গুৰি চাওঁ মানে কেনেকৈ গাড়ীৰ পাওঁ তাৰ কাৰণে বাচ্ছা তো এতিয়া গাড়ীত মানে ৰখিব লাগিব অলপ তো গাড়ী আহিলে মানে আমি গণেশ গুৰিলৈকে যাম তো গণেশ গুৰিত চাওঁ কি ধাম আপুনি তো এতিয়া আমি বাছ ষ্টেণ্ডলৈকে মানে গৈ আছোঁ দুয়ো তো চাওঁ বাছ পাওঁ নে নাপাওঁ যদি বাছৰ চাপাওঁ কি হ'ব পোষ্টাৰ নাই বাছ আছে নেকি বাছ চলি আছে চাগে তো এতিয়া মানে আমি বাছ ষ্টেণ্ডলৈকে গৈ আছোঁ তো তাৰপৰা আমি যাম মানে পুৰা গণেশ গুৰি তো চাওঁ কি বা হয় এতিয়া বাছ ষ্টেণ্ড মানে তাতে আছে এতিয়া নাহাওঁ তাতে তাতে মানে মানে য'ত গ'লোঁ বেলতলা চাই দিলোঁ তো তাতে মানে এনেকুৱা মানুহ হৈছে না তো তাত মানে ভাল কৰি ভিডিঅ' কৰিব নোৱাৰিলেও হৈছে চাহ গণেশ গুৰি কেনেকুৱা কি মানুহ হয় কি ভাই হোটেলে বহি সাজিছিল তুমি যাওঁ নেকি ভাই
তো রেসিডেন্ট বলে হেই যাবি নাকি তো হচ্ছে মানে আমি তারপর পূজা খাই হল না তো মানে পুয়ান হল তো তো এই কারণে ভাইয়ারও মানে মানে দোকান হওয়া মানে সময় গেল মাইকে আমার খুশি হল মানে তারপর আমি খাই লোক পুরা পাশরে ছিল আর উঠি কিনে আমি এনেকে পূজার দেখা পালো নাকি তো মানে মারুগা মুঠি আছে নাকি রাস্তা হচ্ছে পরে সৰু বাস আছে আৰু এখন বাস আমি বাছত এনেকে গৈ আছোঁ ঠিকে আছে গুৱাহাটী গুৱাহাটী ইয়াৰ পূজা বুলি মানে পাঁচটা মুখত ধুই আৰু পাঁচটা মানে মুখত দি দি এনেকে মানে পূজা পূজা চাই চাই ৰাস্তা আহি পালোঁ আমি গণেশগুৰি গণেশগুৰি এনেকৈ মানে উঠি উঠি আছোঁ মানে খুব বিচাৰি এনেকৈ পাৰ হ'ম পাৰ হৈছে গাড়ী মানে গণেশগুৰি পূজা মানে গণেশগুৰি পূজা যে আছে তাতে মানে কলেজৰ পৰা মানে বেছি দিন নহয় তো অলপ মানে পাই যাম আমি এনেকৈ গৈ আছোঁ উঠিলোঁ পূজা পাই গ'লোঁ লেটছ গ' আমি পুরা নয়নপুর গলি পাই গলো চাওয়া পুরা জখমক পুরা একদম হয়েছে তো আমি এনেকে পিছনে সোমাই যাম তো মই মানে সেইদিন দেখাইছিলো মানে আমি যে কিনা মুজা যে কিনবো গৈছিলো এদিন তো সেইদিনা মানে লগত দেখাইছিলোঁ যে এনেকৈ মানে যদি আমি চাব আহিম বুলি তো ফাইনেলি খাই আৰু মই এনেকৈ চাব গৈছোঁ তো চাওঁ কেনেকুৱা কি লাগে গোটেইবিলাক আমি চেষ্টা কৰিম ইয়াত মানে সিমান তাৰমানে মানুহ নাই আমি বেলগাঁও চাৰিআলি যে গৈছিলোঁ তো তাত মানে বহুত মানুহ আছে মানে কি কম আৰু নে কি ভাই এইটো ইমান মানুহ নাই ন যাওঁ কেনেকুৱা কি চাওঁ যা যা ইমান হৰণ মাৰা বাপা ইছ বা এখনতে তাক ইমান জেগা লাগে তাক হা আমি মেইন মানে পূজা মানে মণ্ডপটো আহি পালো চব পুরা বিল্ডিংটো মানে গুটিটো সাজাইছে নেকি এয়া তো এতিয়া বিল্ডিং ভিতরটা আছে দুর্গা মা দুর্গা মূর্তিবিলাক আমি তার ভিতরকে গৈ আছো পুরা ভাই আছে পুরা আগত তো আমি সোমাব লাগবে চাওক পুরা বাইরের পরা নিবা দেখি বনাইছে এটি চাওক এটা ভিতর সোমাই যাম অল্প দেরিকে চাই লোক আরো বাইরের পরা নিকে নিবা দেখি তো চাই লোক আমি বাইরের পরা মানে বহুত চালো তো চাও বাইরের পরা এনেকা দেখি মানে মজা আর কি কম তো এটি আমি ভিতর সোমাই কেটে মারের পরা মানে একটা সেবা তো করে আহ লেটস এন্ট্রি ভিতর জোতা চেন্ডেল খুলব লাগবে জোতা দুজোর খুলব লাগবে খুলি কিনে যাম আর ভিতরে ইয়ার পরা চাওক পুরা মূর্তি এনেকে বানাইছে পুরা বলক ভিতরলৈকে জোতা দুযোৰ খুলো খুলি কিনে যাওঁ জোতা দুযোৰ থৈ ল'লোঁ তেতিয়া পুৰা মূৰ্তি সেৱাটো কৰি মজা মজাকে মানে দুই চাওয়া চাওয়া করে এলো চাওয়া চাওয়া করে এইখানে বাহিরে আইলো তো এতিয়া মানে আমি ইয়ার পর ওলাই যাও তাহলে তারপর কই আসবো কি করো তাহলে জয় দুর্গা মা কি জয় হো জয় তো এতিয়া আমি মানে পুরা দিসপুর ফ্লাইভারও কাহে কাহে এনেকে আমি গৈ আছো পুরা তিনটা ঘরলৈকে মানে 6 মাইললৈকে মানে খোজকাঢ়ি গৈ আছো
আজি ভিডিওটো মানে এইখিনিতে সন্ত কৰিম বুলি ভাবিছোঁ আৰু মানে বহুত খাই মানে কষ্টাৰিল ন তো মানে জুচ মানে পুৰা নোহোৱা হৈছে মানে বহুত খাই মানে কষ্টাৰিল কি কম বেলতলা চাৰিআলিত মানে তাৰ পৰা চাৰিআলিলৈকে পুৰা খোজ কাঢ়ি গ'লোঁ তো গাড়ী থৈ কিনে তো তাৰপিছত আমি ইয়াতো গণেশ গুলিলৈকে পুৰা খোজ কাঢ়ি গ'লোঁ আৰু এতিয়া মানে ইয়াৰ পৰা মানে ডাইৰেক্ট ছিক্স মাইললৈকে খোজ কাঢ়ি যাব লাগিব মানে বাছাছ মানে একোৱে নাই মানে এতিয়া তো কি কম কাষে চিন্তা কৰি কৰি মানে আমি এনেকৈ গৈ আছোঁ খোজ কাঢ়ি এতিয়া তাৰপৰা আমি ডাইৰেক্ট চিন্তাডোখৰলৈকে যাব পাৰিম তো এতিয়া মানে আজি খোজা কাঢ়ি আছোঁ আজি কি ক'ব তো সেয়া আৰু মানে দুখন তিনিখন এনেকৈ পূজা ঘূৰিলোঁ সেইখিনি আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ মানে গোটেইবিলাক ঘূৰিবলৈ মানে সম্ভৱো নহয় ন তো এটা ভিডিঅ'টো মানে তো কিমান মানে মানে নিজৰ মানে গাড়ী চাড়ী থাকিলেও মানে বেলেগ কথা মানে বাইক চাইক থাকিলে তো এতিয়া বাইক চাইক নাই আৰু এনেকৈ কিমাননো আৰু ঘূৰিব তো সেইকাৰণে মানে আমি যিমান ঘূৰিব পাৰিলোঁ মানে যিমান মানে ঘূৰিলোঁ গোটেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ তো বেলতলা পূজাখন গণেশ গুৰি তেওঁ মাজে মাজে মানে পূজা কেইখনমান দেখাবলৈ এনেকৈ চবকেইটা মানে আপোনালোকে চালে চাগে এতিয়া বাজিল 10:33 মানে এতিয়া তাৰমানে আমি ইয়াৰ পৰা মানে খোজকাঢ়ি গৈছোঁ আধা ঘণ্টামান লাগিব খোজকাঢ়ি যাওঁতে আৰু তাৰপিছত পিন্ধিলোঁ ঘৰ পাওঁতে প্ৰায় 11:30 বাজিব চাগে সেইকাৰণে আমি এনেকৈ গৈ আছোঁ তো ভাই আজি ভিডিঅ'টো মানে এইখিনি আছিল তোমালোকে আজি ভিডিঅ'টো চাই কিনে কেনেকুৱা পালে মানে পূজাৰ মানে ফিলিংছটো পাইছেনে যদি আপোনালোকে পাইছে এটা কমেণ্ট কৰি দিব চবে আৰু কেনেকুৱা লাগিছে সেয়া আৰু তো লাইক শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুন কৰিছে তো চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাৰিব তো এয়াই আজিলৈ আহিছোঁ তো থেংকছ ফৰ ৱাচিং বাই বাই দাদা বাই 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 দিয়ক আৰু মানে বহুতখিনি দিব চাগে তো তাতে যাব লাগিব তো বাই বাই